আজি বতৰটো মানে সিমান ভাল নহয়, বৰষুণ দি আছে। আমাৰ মানে কি হয়, ৰাস্তাত এজাক যদি সৰু বৰষুণো হয় মানে পানী ভৰ্তি হৈ যায়। এয়া দেখিছেনে, আমাৰ মানে গুৱাহাটীতকৈও মানে বহুত বেয়া হৈ গৈছে ৰাস্তাটো। এয়া এজাক বৰষুণতে মানে আমাৰ বহুত বেছি মানে পানী ফুল হৈ যায়, এয়া ফিলাপ হৈ গৈছে পানী। মানুহ অহা যোৱাত মানে ইমানখিনি অসুবিধা হয়। কিছু লোকটো মানে কি হয়, আমাৰ মছজিদত যোৱা মানুহখিনিৰ মানে বহুত অসুবিধা হয়, কাৰণ ঘৰৰ পৰাই অজু কৰি মানে পবিত্ৰ হৈ আহে। আৰু সেই পবিত্ৰতাটো মানে কি হয়, এই পানীবিলাকত কি থাকে আমিতো সেইটো গম নাপাওঁ। চ' সেয়ে আৰু মানে তেওঁলোকৰ বাবে মানে বহুত বেছি মানে অসুবিধা হয়। চ' কি কৰিব আৰু, মানে আমাৰ এতিয়া মানে কোনো মানে সেই বস্তুটো এৰি নিদিয়ে, পানীটো যোৱা মানে তেনেকুৱা সুবিধাও নাই। চব মানে ছাইডত ঘৰ বান্ধি মানে মানুহবিলাকে মাটিটো উশাহ কৰি লৈছে। চ' ৰাস্তাৰ পানীটো আৰু ক'ত যাব আৰু, তাতে আৰু থাকিব লগা হৈ গৈছে তেনেকৈ। আৰু এই ৰাস্তাটোৰ পানীখিনি আৰু জাম হৈ থাকে ইয়াতে। এই পানীটো মানে দুদিন লাগে আৰু মানে যোৱাতে, যাব পৰা মানে সেনেকুৱা সুবিধা নাই পানীটো যোৱা। সেয়ে আৰু মানে এনেকুৱাকৈ থাকে আৰু। চব কি কৰিব, একো নাই আৰু, বাদ দি যি হয় হ'ব আৰু। চৌফেন দোকানৰ পৰা তিনিটা মেগী নিলোঁ। মেগী তিনিটা বনাবলৈ মই চচ এটা লৈ ল'লোঁ। প্ৰথমে চৌকাখন জ্বলাই তাত মই সেই চচটো আকৌ বহাই দিলোঁ আৰু তাত কিছু পৰিমাণে পানী দি মেগী তিনিটা দি দিলোঁ। কিন্তু আমাৰ কি হ'ল, চচজবত পানী আৰু মেগীটো বহুতখিনি বেছি হৈ গ'ল, সেই চচটোৰ পৰা পানীটো বাগৰিব ধৰিলে। চ' মই মেগীখিনিৰ পৰা পানীটো পেলাই মেগী মছলাটো দি দিলোঁ আৰু এইফালে মোৰ মেগী বনোৱা হৈ গ'ল। চ' ফ্ৰেণ্ড, এয়া মেগী হৈছে নে কি হৈছে মই সেইটোৱে ধৰিব পৰা নাই। চ' ফ্ৰেণ্ড, এবাৰ টেষ্ট কৰি চোৱা যাওক কি হৈছে গম পোৱা যাব। চ' ফ্ৰেণ্ড, বনোৱাত নহ'ব পাৰে কিন্তু টেষ্ট কিন্তু মজা হৈছে, মজা। আৰু হাইলৈ ওলাই মানে এনেকুৱাকৈ পানীখিনি তুলি আছোঁ ৰাস্তাত। আৰু ৰাস্তাত পানী হ'লেতো বহুত ভাল লাগে, কিন্তু ভাল লাগিলে নহ'ব নে, সেই হিচাপত মানে আমাৰ বহুতখিনি অসুবিধাও হয়। চ' আজিলৈ ভিডিঅ'টো এইখিনি আছিল, ধন্যবাদ।